Dios que está. China. E tu paesi? Va bene che te? Chi fa lei? Va qua a volersi. E quanto tempo hai qui si chiede? মাটির কাষে কাষে লৈ গেলি টেনশ্যন নাই আৰু কি পানীয়ে নাই বোলা মাটি অলপ কম আছে কি বোলে ষ্টেটাছ দিব নাই দি যাবা ষ্টেটাছ দিব নাই আজিও নালগে পানী নপৰে নিজিকে কিহৰ উঠিছিল কৈছো গাড়ীখনত উঠিছিল এইটো বেগ মানি আছিল নেকি নহয় এনেকুৱা ৰেষ্টটো বেছিকৈ বাৰীডাল লগালে কমি গ'ল হ'ল আহিছিল ৰ